আপুনি পয়সাটো কিমান লৈছে এটো দেখক না আপুনি পয়সাটো কিমান লৈছে এটো দেখুৱা টকা ডাঙৰ নে ডিজিপিৰ নিৰ্দেশ মতি গতি হলনি নহল খকু আৰক্ষীৰ আপুনি পয়সাটো লৈ গলে গৰু গাড়ীখন যাব দিছে কিয় যাব দিছে আপুনি টকা পয়সাটো কিমান লৈছে আপুনি এটো কথা অবৈধভাৱে গৰু সৰবৰাহ কৰা বাহন চালকৰ পৰা ধন লৈ হেহু নেহু আৰক্ষীৰ আপুনি দেখুৱা কেই টকা আছে কিমান টকাৰ কাৰণে আপুনি যাব দিছে এইটো দেখুৱা যুৱকৰ প্ৰশ্নবানৰ সন্মুখত অসহায় টকালো আৰক্ষী উপায়হীন আৰক্ষীয়ে সাধাৰণ যুৱকজনক উলিয়াই দেখুৱাই দিবলৈ বাধ্য হ'ল গৰু ভৰ্তি বাহন যাবলৈ দিয়াৰ বিনিময়ত লোৱা টকা স্থানীয় এজন যুৱকে কেমেৰাত আবদ্ধ কৰিছিল সোণাপুৰ আৰক্ষীৰ এই দুষ্কাৰ্যৰ ভিডিঅ' তাৰ পাছতে দুৰ্নীতিগ্ৰস্ত খাকি পোছাকধাৰীৰ ওচৰত এজন সাধাৰণ যুৱকে দেখুৱাই দিলে নিজৰ পাৱাৰ ৰাষ্ট্ৰীয় ঘাইপথত চেকিঙৰ নামত আৰক্ষীয়ে গৰম কৰিছে নিজৰ পকেট ইতিমধ্যে সামাজিক মাধ্যমত ব্যাপকভাৱে ভাইৰেল হৈ পৰিছে এই চাঞ্চল্যকৰ ভিডিঅ' ডিগাৰু গেটত উঠি আছিলে এখন গৰুৰ গাড়ীৰ পৰা গৰাকী জোৱান এজনে মোৰ চকুৰ সন্মুখতে পইচাটো ল'লে আৰু পইচাটো লৈকে গাড়ীখন যাব দিছে তেতিয়া দেখাৰ পিছত মই এটা ভিডিঅ' বনাব লগা হৈছিলে কাৰণ আপোনালোকে যদি এনেকুৱা কামবোৰ কৰে তেতিয়াহ'লে আপোনালোকে ইয়াতে ৰক্ষকে ভক্ষক হৈ থকাৰ দৰে আপোনালোকে কাম কৰিছে আমি তাক লৈ আমি আশা কৰিম প্ৰকৃততে গতিকে আপোনালোকে এনেকুৱা ধৰণৰ কামবোৰ কৰিবলৈ এৰক বাদ দিয়ক আৰু সম্পূৰ্ণ স্বচ্ছতাৰে আপোনালোকে কাম কৰা আৰম্ভণি কৰক ইফালে সোণাপুৰ আৰক্ষীৰ বিৰুদ্ধে ডিজিপিক অভিযোগ দি সংশয়ত এজন সংবাদ কৰ্মী গৰু ভৰ্তি বাহন জব্দ কৰাৰ বাতৰি সংগ্ৰহৰ বাবে যোৱা সাংবাদিকক ভাবুকি প্ৰদানৰ অভিযোগ সোণাপুৰ আৰক্ষীৰ বিৰুদ্ধে গৰু গাড়ীখন জব্দ কৰিছিলে গাড়ীখন তিনিটা গৰু আছিলে আৰু তেওঁ স্কৰ্পিঅ'খন কিছু দূৰ আগত তেওঁ স্কৰ্পিঅ'খন ৰখাই দিছিলে তাৰ পিছফালে এখন বলেৰ' গাড়ী আছিলে মই ওলাই আহিলোঁ ওলাই আহি দুটা জাষ্ট ভিডিঅ' ক্লিপ লোৱাৰ চেষ্টা কৰিছিলোঁ সেই সময়তে তেওঁ গাড়ীৰ দৰ্জা খুলি ওলাই আহি কেনে মোক ভাবুকি প্ৰদান কৰিছে তই মোৰ এগেইনষ্টত কথাটো এনেকুৱা ধৰণৰ কৈছে যে তুমি মোৰ এগেইনষ্টত ওপৰৰ মহলত বহুত কমপ্লেইন কৰি থাকা আৰক্ষী সঞ্চালকক বহুত কমপ্লেইন কৰি থাকা তোমাক যিদিনাখন চান্স পাওঁ সেইদিনাখন মই উঠাই দিম আচলতে মোক ভাবুকি প্ৰদান কৰিছে আৰু তাৰপিছত কৈছে যে তোমাৰ কাম তুমি কৰি থাকা কিন্তু চান্স পালে মই উঠাই দিম উল্লেখ্য যে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথক চোৰাং গৰু সৰবৰাহৰ কৰিডৰ হিচাপে বাছি লৈছে সৰবৰাহকাৰীয়ে বিগত সময়ত সোণাপুৰ আৰু যোৰাবাটত ট্ৰাকে ট্ৰাকে জব্দ হৈছে অবৈধভাৱে সৰবৰাহ কৰা শ শ গৰু এতিয়া প্ৰশ্ন হয় ডিজিপিৰ কঠোৰ নিৰ্দেশৰ পাছতো গো সৰবৰাহকাৰীৰ ওপৰত একাংশ আৰক্ষীৰ কৃপা দৃষ্টিৰ বাবে বন্ধ হোৱা নাই নেকি গৰুৰ চোৰাং বেহা যোৰাবাটৰ পৰা মৌচুম বৈশ্য নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি পইচা লৈ গৰু গাড়ী কিয় যাব দিলে আপুনি।